নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি আমি জানিম যে মংগল দেৱতা যেতিয়া গোচৰৰ সময়ত লগ্নৰ পৰা 12 হাউছত ভ্ৰমণ কৰি থাকিব, মানে 12 ভাৱত ভ্ৰমণ কৰি থাকিব, দ্বাদশ ভাৱত ভ্ৰমণ কৰিলে কেনেকুৱা ধৰণৰ পৰিণাম পাব। চাওক, আমি ট্ৰেনজিটৰ বিষয়ে আলোচনা কৰি আছো। ইয়াতে আমি জন্ম লগ্নৰ বিষয় নহয়, লগ্ন কুণ্ডলী হল ইভেন্টবিলাক চোৱাৰ কাৰণে যে মোৰ তাত কি হ'ব, বিয়া হ'ব নে নহয়, চাকৰি হ'ব নে নহয়, অন্য সা সুবিধা সুখ দুখ কি, সেইবিলাক আমি গোটেই জন্মকুণ্ডলীৰ পৰা চাওঁ। কিন্তু আজিৰ দিনটোত মোৰ কি ঘটনা ঘটিব সেইটো আমি ট্ৰেনজিটৰ পৰা চাব লাগিব। ট্ৰেনজিট দুই ধৰণে চোৱা হয়, লগ্ন কুণ্ডলীৰ পৰা আৰু চন্দ্ৰ কুণ্ডলীৰ পৰা। লগ্নৰ পৰাও ট্ৰেনজিট চাব পাৰো, চন্দ্ৰৰ পৰাও পাৰো। আমি যিটো টপিক আলোচনা কৰি আছো লগ্নৰ পৰা ট্ৰেনজিট চোৱাৰ ওপৰত। আমাৰ টপিকটো হ'ব মাৰ্চ ট্ৰেনজিট in 12th house from Lagna. এইটো হল আমাৰ টপিক। আৰু এই মংগল দেৱতা কুণ্ডলী এখনৰ কাৰণে শুভ নে অশুভ সেইটো কিন্তু আমি বিচাৰ কৰিব লাগিব লগ্ন কুণ্ডলীৰ পৰা। লগ্নত যদি কোনো এটা গ্ৰহ শুভ হয় তেনেহলে একৰ্ডিং টু ডেট পজিশন, ডেট ৰিলেশ্যন, ট্ৰেনজিটতো তাৰ শুভ নে অশুভ সেই বস্তুখিনি আমি জানিব পাৰিম। চাওক, মংগল দেৱতা কেতিয়া শুভ হ'ব কুণ্ডলী এখনৰ কাৰণে? যদি 1, 5, 9, 4, 10 এনেকুৱা হবৰ যদি অধিপতি হয় মংগল দেৱতা শুভ ফলদায়ী গ্ৰহ হয় লগ্ন কুণ্ডলীৰ কাৰণে। বা যদি উচ্চ হয়, শুভ জেগাত উচ্চ হলে তেনেহলে শুভ ফলদায়ী গ্ৰহ হয়। বা শুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে, sun with good planet, শুভ ভাৱৰ যদি শুভ গ্ৰহৰ লগত জুতি বান্ধি থাকে মংগল দেৱতা শুভ ফলদায়ী গ্ৰহ হয়। আৰু ঠিক তেনেকে মংগল দেৱতা অশুভ ফল কেতিয়া দিয়ে? যদি 6, 8, 12 ভাৱৰ অধিপতি হয়, নিজ হয় বা অশুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে। অশুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে তেনেহলে মংগল দেৱতা অশুভ ফলদায়ী গ্ৰহ হয়। আৰু দুটা ঘৰ আছে ইয়াতে, যে উপচয় ভাৱ 3rd আৰু 11। ইয়াতে মংগল দেৱতা যদি ইয়াৰে অধিপতি হয় জন্ম লগ্ন কুণ্ডলীখনৰ কাৰণে কি কৰে? মংগল দেৱতাই ভালেই হওক বা বেয়াই হওক, একৰ্ডিং টু দ্য পজিশন, একৰ্ডিং টু দ্য ডিষ্টেঞ্চ, লগ্নৰ পৰা ডিষ্টেঞ্চ অনুযায়ী যদি ভাল বেয়া ৰিজাল্ট দিয়ে তাক বেছিকে বৃদ্ধি কৰাই দিয়ে, এনহেন্স কৰাই দিয়ে, চাওক, মংগল দেৱতা এটা ৰাশিত 45 দিন থাকে। আৰু 45 দিন যিহেতু এটা সৰু সময় নহয়, এটা বহুত দীঘলীয়া সময়। এই মংগল দেৱতা শুভ ফলদায়ী গ্ৰহ হলে বা অশুভ ফলদায়ী গ্ৰহ হলে কেনেকুৱা ৰিজাল্ট দিব সেইটো বিষয়ে জানিব লাগিব। যে মাৰ্চ পাৰ চাইন কিমান থাকিব? 45 ডেজ থাকে, 45 দিন। আৰু আমি ইয়াতে সদায় মন দেখিব যে লগ্ন সদায় ফাৰ্ষ্ট হাউচ হ'ব। লগ্ন যিয়ে নহওক কিয়, মেঘ, বৃষ, মিথুন যিয়ে নহওক কিয়, লগ্ন সদায় ফাৰ্ষ্ট হাউচ বুলি ধৰিব। লগ্ন টু ফাৰ্ষ্ট ভাৱ, লগ্ন সদায় ফাৰ্ষ্ট ভাৱ হ'ব। ঠিক আছে, মংগল এটা ৰাশিত 45 দিন থাকিব। চাওক, কুণ্ডলী মাধ্যমেৰে আমি বুজিব চেষ্টা কৰো। আহক, মেঘ লগ্ন প্ৰথম ভাৱ যদি হয় মংগল থাকিব 12 হাউচত, মানে মীন ৰাশিত মাৰ্চ। এই চাওক, ট্ৰেনজিট কুণ্ডলীত আমি কোনোদিনাখন জ্যোতিৰ বিষয়ে জ্যোতি নাচাওঁ, উচ্চ নিচ সেইবিলাক আমি একোৱে নাচাওঁ। ট্ৰেনজিটত একৰ্ডিং টু দ্য ডিষ্টেঞ্চ ফ্ৰম দ্য লগ্ন মংগল দেৱতা ক'ত শুভ ফলদায়ী হ'ব, ক'ত অশুভ ফলদায়ী হ'ব, আমি তাৰ বিষয়ে আলোচনা কৰিম। বুজিছে? আৰু ভাৱবিলাক ভাৱেই হ'ব, ভাল বেয়া আমি জানো যে ভাল নে বেয়া হ'ব। কাৰণ কিয়, লগ্নৰ পৰা যদি আমি চাম দুস্থান কোনবিলাক হ'ব সেইবিলাকতো আমি চাবই লাগিব। খালি ইয়াতে আমি উচ্চ নিচ সেইবিলাকৰ বিষয়ে বৰ বেছি গুৰুত্ব সহকাৰে ল'ব নালাগে।
বাকীবিলাক যিবিলাক এপ্লিকেশ্যন আছে লগ্ন কুণ্ডলৰ পৰা একেই হ'ব মংগল দেৱতা যদি শুভ ভাৱৰ অধিপতি হয় 1 5 9 4 10 ভাৱৰ অধিপতি হয় উচ্চ হয় শুভ গ্ৰহৰ লগত যদি জ্যোতি বান্ধে ঠিক আছে শুভ ভাৱত যদি উচ্চ হয় তাৰ পিছত যেতিয়া লগ্নৰ পৰা 12 হাউচত ভ্ৰমণ কৰিব 12 হাউচটো যিহেতু দুস্থান হয় মংগল দেৱতা ইয়াতে শুভ ভাৱত শুভ ফলদায়ী গ্ৰহ হয় যদি অশুভ ভাৱতো গ্ৰহ ভ্ৰমণ কৰে তেনেহ'লে শুভ ফলে দিয়ে কি দিব ইনভেষ্টমেণ্ট অন প্ৰপাৰ্টি তেওঁৰ সা সম্পত্তিত খৰচ কৰিব সেইটো তেওঁৰ নিজৰ ভালৰ কাৰণে ঠিক আছে আৰু ৱৰ্ক ৰিলেটেড বেনিফিট কিছুমান কৰ্ম ৰিলেটেড বেনিফিট তেওঁ পাব বৰ বিশেষ ভাল নহলেও কি হ'ব নিগেটিভ একেবাৰে নহয় কি হ'ব ইনভেষ্টমেণ্ট অন প্ৰপাৰ্টি হ'ব আৰু তেওঁৰ যিটো কৰ্ম আছে সেই কৰ্ম ৰিলেটেড বেনিফিট বিলাক জাতক বা জাতিকাই নিশ্চয় পাব এই 45 দিন সময়ত ঠিক আছে কনফিউজ নহব কাৰণ কিয় লগ্ন শুভ ফলদায়ী গ্ৰহ হয় অশুভ স্থানত ভ্ৰমণ কৰি থাকিলে বৰ বেছি প্ৰফিট নিদিলেও কিন্তু ইনভেষ্টমেণ্ট প্ৰপাৰ্টিৰ পৰা ইনভেষ্ট কৰিব প্ৰপাৰ্টিৰ ওপৰত আৰু তেওঁ কৰা কৰ্মৰ পৰা বেনিফিটেড হ'ব আৰু সেই মংগল দেৱতা যদি অশুভ হয় 6 ভাৱৰ অধিপতি হয় ডেভিলেটেড হয় কনজেকশ্যন হয় উইথ ইভিল প্লেনেট হয় তাৰমানে অশুভ ফলদায়ী গ্ৰহ হয় যদি অশুভ জেগাত ভ্ৰমণ কৰি থাকে তেনেহ'লে কি কৰিব নো ফাইনেন্সিয়েল গেইন টকা পইচাৰ কোনো ধৰণৰ গেইন নিদিয়ে এই 45 দিন সময়ত ঠিক আছে এক্সপেন্সিভ মানে খৰচ আৰু ধাৰৰ পৰিমাণ বৃদ্ধি হৈ যাব তেনে জাতক বা জাতিকাৰ আৰু লগতে কি হয় এই জাতক বা জাতিকা কিবা যদি কৰ্ম কৰি থৈ দিছিল দুষ্কৰ্ম তাৰ কাৰণে জেলত যোৱাৰো সম্ভাৱনা বাঢ়ি যায় ঠিক আছে আৰু লগতে শৰীৰৰ কিছুমান বেমাৰ আজাৰ ৰোগ আদি উৎপন্ন হয় শাৰীৰিক ইছ্যু কিছুমান আহা দেখা পোৱা যায় আৰু প্ৰব্লেম আৰু যিকোনো প্ৰব্লেম বহুত সঘনাই তেওঁৰ ওচৰত আহে এটা প্ৰব্লেম সলভ নহওঁতে আৰু এটা প্ৰব্লেম আহিল আৰু এটা প্ৰব্লেম সলভ নহওঁতে আৰু এটা প্ৰব্লেম জাতক বা জাতিকাৰ তাত আহা দেখা পোৱা যায় এই 45 দিন সময়ত কাৰণ কিয় অশুভ ভাৱৰ অধিপতি হয় অশুভ স্থানত ভ্ৰমণ কৰি থাকে আৰু যদি মংগল দেৱতা 3rd হাউচত বা 11 হাউচৰ অধিপতি হয় তাৰ অধিপতি কাম কি বস্তুলৈ বঢ়াই দিয়া তাৰপিছত যেতিয়া 12 হাউচত বঢ়াই দিব এইবিলাক ঘটনা লাগাতকে বেছি বৃদ্ধি কৰাই দিব ঠিক আছে এই বস্তুবিলাক আমি জানিব লাগিব এই সৰু সৰু যেতিয়া আমি বস্তুবিলাক আমি যেতিয়া বুজি পাম ইউজেছবিলাক যেতিয়া আমি জানিম তেতিয়া প্ৰেডিকশ্যন কৰাত বহুত সহজ হৈ পৰে আশা কৰোঁ এই সৰু সৰু ভিডিঅ'বোৰ অলপ হ'লেও ইনফৰ্মেটিভ হ'ব এষ্ট্ৰলজি বুজাত আপোনালোকক সহায় কৰিব আজি মংগলৰ চেপ্টাৰ ইয়াতে শেষ কৰিলোঁ অহা ভিডিঅ'ত আমি নতুন এটা টপিক লৈ আহিম যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ